Hey guys, welcome back to another video. So এইটো ভিডিঅ'ত অসম ষ্টেট কাউন্সেলিং মানে নিটৰ যিটো কাউন্সেলিং হৈ আছে সেই বিষয়ে ডিছকাছ কৰিম। চ' নিটৰ কাউন্সেলিঙৰ ছেকেণ্ড ৰাউণ্ডৰ চইচ ফিলিং আজিৰ পৰা ষ্টাৰ্ট হৈছে। আজি 17 ফেব্ৰুৱাৰী আৰু আজিৰ পৰা 19 ফেব্ৰুৱাৰীলৈ চইচ ফিলিঙৰ টাইমখিনি থাকিব। চ' 19 ফেব্ৰুৱাৰীৰ আবেলি 5 বজালৈ এই টাইমখিনি থাকিব। চ' এইখিনিৰ আগত তোমালোকে চইচ ফিলিং কৰি লক কৰিব লাগিব। 5টাৰ আগত যদি কোনোবাই লক নকৰে দেন অট'মেটিক লক হ'ব। বাট যিসকলে কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব বিচাৰে সেইসকলে এটলিষ্ট এটা হ'লেও চইচ দিব লাগিব, তেতিয়াহে সেইটো কনচিডাৰ কৰা হ'ব, নহ'লে সেইটো কনচিডাৰ কৰা নহ'ব। চ' চইচ ফিলিং বিজ্ঞান হৈছে কোনোবাই চইচ ফিলিং কৰিব লাগিব। যিসকলে এইবাৰ নিউলি ৰেজিষ্টাৰ কৰিছে সেইসকলে চইচ ফিলিং কৰিব লাগিব, বা যিসকলে আগতে চইচ ফিলিং কৰিছিল বা সিহঁতৰ কাউন্সেলিঙৰ পিছত কলেজ এলটমেণ্ট হৈ গৈছে বা সিহঁতৰ ছেকেণ্ড কাউন্সেলিং পাৰ্টিচিপেট কৰিব বিচাৰে সেইসকলে চইচ ফিলিং কৰিব লাগিব। বা যিসকলে আগতে কাউন্সেলিং এটেণ্ড কৰিছিল বাট ছিট পোৱা নাছিল বাট আকৌ এইবাৰ ছেকেণ্ড কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব বিচাৰে সেইসকলেও চইচ ফিলিং কৰিব লাগিব। চ' চইচ ফিলিং যিটো প্ৰচেছ যোৱাবাৰ নিচিনাই সেই বিষয়ে মই ভিডিঅ' বনাইছোঁ। তোমালোকে যদি নাজানা বা মই নতুন জানিব বিচাৰিছা দেন ভিডিঅ'টো চাই ল'বা, মই আই বটনত দি দিম। ইয়াৰ উপৰিও চইচ ফিলিং কৰাৰ আগতে কিছুমান ইনষ্ট্ৰাকশ্যন আছে, সেইবিলাক DMA পৰা অফিচিয়েল দিছে। চ' সেইখিনি পঢ়ি ল'বা, আৰু যদি পঢ়িব মন নাই দেন মই ভিডিঅ' অলৰেডি এটা বনাইছোঁ, সেইটো চাই ল'ব পাৰা। তাতে চইচ ফিলিং কেনেকৈ কৰিব লাগে আৰু কি ৰুল আছে সেই বিষয়ে বনাইছোঁ। চ' সেইটো মই আই বটনত দি দিম, তোমালোকে সেইটো চাই ল'বা। চ' ছেকেণ্ড কাউন্সেলিঙৰ যিটো চইচ ফিলিং বা ছেকেণ্ড ৰাউণ্ড অফ কাউন্সেলিঙৰ যিটো চইচ ফিলিং, তাতে এটা ইম্পৰ্টেণ্ট কথা মন কৰিবলগীয়া যে মানে কোনোবা যদি ফাৰ্ষ্ট কাউন্সেলিঙত কোনোবা এটা কলেজ এলট হৈছিল, চ' সেইটো কলেজ শ্ব' কৰা নাই। চ' ধৰি লোৱা কোনোবা এজন ছাত্ৰ ফাৰ্ষ্ট কাউন্সেলিঙত LMC পাইছিল, বাট এতিয়া সি মানে আপগ্ৰেড কৰিব বিচাৰে TMC বা ফাৰ্মাচী য'তে যাব বিচাৰে, দেন তাৰ এইবাৰ যিটো চইচ ফিলিং সেই চইচ ফিলিঙত এই LMCটো শ্ব' কৰা নাই। চ' এনেকুৱা বেলেগৰো হৈ আছে, কোনোবাৰ যদি AMC বা GMC এইবোৰ এলট হৈছিল দেন সেইটো আগৰ কলেজটো শ্ব' কৰা নাই। এতিয়া নতুন কোনোবা কলেজ যদি ল'ব খোজে দেন সেইটো দিব পাৰা, বাকী কলেজবিলাক দিব পাৰা, বাট আগৰ যিটো কলেজ সেইটো শ্ব' কৰা নাই, কাৰো শ্ব' কৰা নাই। চ' সেইটো টেনশ্যন ল'ব নালাগে। আৰু কিছুমান সুধি আছে যে দাদা আগৰ কলেজটো শ্ব' কৰা নাই, দেন নতুনকৈ আপগ্ৰেড কৰি যদি কোনো কলেজ নাপাওঁ দেন আগৰটো কেঞ্চেল হ'ব নেকি, আগৰ ছিটটো কেঞ্চেল হ'ব নেকি? এনেকুৱা নহয়, আগৰটো কেঞ্চেল নহয়, তোমালোকৰ আগৰ ছিটটো ৰিটেইন হৈ থাকিব যদি কোনো নতুন কলেজ নোপোৱা। তাৰপিছত আৰু এটা ইম্পৰ্টেণ্ট কথা যে চইচ ফিলিঙৰ যিটো লিংক, সেই লিংকৰ যিটো নতুন ৱেবছাইটত ৰিডাইৰেক্ট হয় সেইটো ৱেবছাইট মানে মোবাইলত নোখোলে। চ' বহুতে এইটো প্ৰব্লেম ফেচ কৰি আছে। চ' যদি মোবাইলত নোখোলে দেন টেবলেট বা ডেস্কটপ বা লেপটপত ট্ৰাই কৰিবা, দেন খুলি যাব মোৰ হিচাপমতে। আৰু যদি মোবাইলত অ'পেন হৈছে কোনোবাৰ দেন সেইটোতো ভালেই, বাট যদি প্ৰব্লেম ফেচ কৰি আছা দেন বেলেগ ডিভাইচ ইউজ কৰা, মোবাইল বাদ দি লেপটপ বা ডেস্কটপ ইউজ কৰা বা টেবলেট ইউজ কৰিব পাৰা। চ' আজিৰ ভিডিঅ' এইখিনি আছিল। লগ পাম আৰু এটা ভিডিঅ'ত, তেতিয়াহ'লে বাই বাই, টেক কেয়াৰ।